কৃষ্ণ দাদা যাব ফোন চোন কৰি থাকিব ঘৰৰ পৰা আহি পেলাই ফোন কৰিব হা দিয়ক চ' গাড়ীখন ডেলিভাৰী কৰিলোঁ তেওঁলোকক এতিয়া আমি যাব লাগিব জামুগুৰি জামুগুৰিত এখন গাড়ী আছে টাটা জেছ এখন আছে জেছখন চাবলৈকে যাওঁ বুলি ভাবিছোঁ যাম নেযাম ফাইনেল হোৱা নাছিলে অ'নাৰজনৰ লগত কথা পাতিলোঁ এতিয়া ফাইনেল হৈছে আৰু চ' যাব ওলালোঁ ইয়াৰ পৰা জামুগুৰি হাত যাব লাগিব এই ইয়াতে ট্ৰেভেলাৰ কিবা ৰখি আছে আল্ট্ৰাবাছ ইয়াতে যাব লাগিব চাগে যাব নাই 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 ঠিক আছে যাব আল্ট্ৰাবাছৰ পৰা নামিলোঁ আহি আমি এই জামুগুৰি পালোঁহি বাইপাছটো হোৱাৰ পৰা কিন্তু বহুত শ্বৰ্ট হৈ গ'ল দেই আগতে জামুগুৰি হাট আহিবলৈ ভয় লগা নেকি তাৰমানে যিমান দূৰ হয় আৰু কিন্তু এতিয়া চিন্তা কৰিবলগীয়া কথাই নাইচোন বিছ মিনিটমানৰ তেজপুৰৰ পৰা বিছ মিনিটত আহি আমি পাই গ'লোহি জামুগুৰি হাট চ' দাদা জেষ্ট এখন আছে আমি চাবলৈ আহি আছোঁ কি হয় কি নহয় বাৰু গৈ পাই লওঁগৈ অঁ হ'ব আমাৰ পিক আপ কৰিছোৰে ভাইটি এজন আহি গ'ল ইয়াৰ পৰা কিমান খিনি দুশ মিটাৰ খোজকাঢ়ি যাব পাৰিলো তিনিটা উঠিব এ সেইদিনহে উঠিবা নাৰ্চ ন ই আগত আছে জেষ্টখন পালহি আহিব আৰু কি হয় কি নহয় চ গাড়ীখন চালোহি আহি পেলাই দাদাজনে অইলৰ চাকৰি কৰে চৰ দামটো অকণমান ইফাল সিফাল হৈ আছে মিলা নাই কি হয় কি দাদাজনে কৈছে তথাপি মাক খৰিজন মানে মাকক লগত কথাটো পাতিবলৈ অলপ পিছতকৈ জনাম বুলি ক'লে যিহেতু গাড়ীখন সেই খৰিজনীৰ নামতে আছে এই সন্মুখতে থাকা এইটো হৈছে লখিমপুৰৰ মানে বাইপাছটো মেইন ৰাস্তাটো ইয়াৰ কাষতে এইখন হোটেলখনতে কিবা কিনি খাব আহিলে ভোকো লাগিছে যিহেতু চ' যি হয় কি হয় কি নহয় বাৰু সকলোবিলাক আপোনালোকক দেখাই দিম গাড়ীখন কিন্তু মোৰ লৈ যাবলৈ বহুত মন আছে নন এক্সিডেণ্টেল আৰু একদম অৰিজিনেল পেণ্টত আছে ফাষ্টনৰ গাড়ী একদম মজা কণ্ডিশ্যনত আছে নহয় দামটো অকণমান মিলি গ'লেই দাদাজনে জনাম বুলি কৈছে মানে নাইণ্টি পাৰ্চেণ্ট লোৱা চান্স আছে আৰু হৈ গ'লে আপোনালোকক দেখাম আৰু বঢ়িয়া গাড়ীখন আকৌ যোনে লৈ পাব আৰু যদি লৈ যাব পাৰোঁ এই খুৰীগৰাকীৰ নামতে গাড়ীখন আছিলে চ' ফাইনেলি লোৱা হ'ল আৰু দামটো অকণমান ইফালকেভাল হৈছে যদিও মোৰ একদম পচন্দ গাড়ী গতিকে কেতিয়াও এৰি থৈ নাযাওঁ একদম বাম্পাৰ ডুবাম্পাৰ অৰিজিনেল পেণ্টত আছে চ' ডিটেইলছত দেখামেই বাৰু আপোনালোকক এইয়া ডকুমেণ্টছৰ ফৰ্মেলিটিছখিনি কৰি আছো চিলেটাৰ চাইন টাইন কৰি মেলি গাড়ীখন লৈ ঘৰলৈ যাম আৰু তাতে টাটা জেস খুব আজি এস টুয়েলভ এম ফাইভ নাইন থ্রি নাইন এখন ফার্স্ট ওনার গাড়ি টু থাউজেন্ড ফিফটিন মডেলর জেচ খনৰ ফটো দিলে মোৰ ভালো লাগিলে বৰ্তাৰ ল'ৰাজিৰ পৰাই যোনে ল'ব পাৰে তেওঁ মানে দ্বিতীয় দিন গাড়ীখন লৈ বছৰ পোন্ধৰ বছৰ চলাব পাৰিব মই ইমানখিনি গেৰেণ্টি দি ক'ব পাৰো তোমাকে দিম কাৰণ ইমান জেনুৱ এৰি পেলাই মই বেলেগক দিয়াৰ কথা চিন্তা নকৰিলো ভাবিছো তিনিদিন হৈছে ভাবিছো আৰু তেওঁক মোক তিনিদিন হ'ল ন ফোন কৰা হৈছে মই সময়টো এনেকুৱাকৈ মিলালোঁ আজি টাটা বল্ডখনো মই ইয়াত ডেলিভাৰী কৰিলোঁ সি তেজপুৰত গতিকে আজিয়ে ভাল হ'ব ডাইৰেক্ট আল্ট্ৰা বাছত উঠি আহিছোঁ আৰু ভাইটিকটোক লগ পাইছোঁ এপ্ৰিক লগ পাইছোঁ সি আমাক ৰাস্তাৰ পৰা পিক আপ কৰিলে ল'ৰাটো ভাল দেই বহুত ভাল ল'ৰা বহুত ভদ্ৰ ল'ৰা মানে জেনুৱেন লোৱা নাই জেনুৱেন কাম ফাৰ্ষ্ট লগ পালোঁ সদায় লগ পাই থাকিম বা আপোনালোকক সকলোকে ৰাইজক অনুৰোধ কৰিছো যে এই দাদা জনে দেউতাৰ সৈতে মিলি পেলাই এই কাম কৰ্মত নিজকে সংস্থাপিত কৰিছে তেওঁকো আগলৈ সুবিধাজনক কৰি পেলাই আপোনালোকে তেওঁলোক মৰম দিব থেংক ইউ থেংক ইউ চ' সেই গাড়ীখন দিলে জেষ্টখন ভাল গাড়ী দেই ললো ডিটেইলছৰ ভিডিঅ' এটা দেখাম দিয়ক আপোনালোকৰ মোৰ মোবাইলটো চাৰ্জো নাইকিয়া হৈ আহিছে মানে চ' ঘৰত গৈ সেই ডিটেইলছৰ ভিডিঅ'ত দেখাম আৰু চ' দাদা বল্ট বেছি জেষ্টখিনি আনি আছো মানে ভায়েকক বেছি বেলেগ ককায়েকক আনি আছো ছেম ইঞ্জিন চেম গাড়ী ছেইম ইঞ্জিনৰ সকলোৱে খালি সেইখন আছিলে আপোনাৰ হেজ বেগ আৰু এইখন হৈছে চিডান এইখন দীঘল এখন চুটি আছিলে একেই চিষ্টেম চ' এইখন একে চুইফ্ট ডিজাৰৰ নে চেম গাড়ী আনি আহি আছোঁ গাড়ী পিক আপ দেখিছেনে সেইখনৰ কথা একেই ইঞ্জিন একেই পিক আপ একদম এইট্টি নাইণ্টি কথাই নাই আৰু ধুনীয়া গাড়ী চলাই আহি আছোঁ দেউতাই চলাই আহি আছে মই বহি মানে ফিল্ডটো লৈ আহি আছোঁ মই চলালোঁ বিছ কিলোমিটাৰমান ঘৰ গৈ পাওঁতে পাওঁতে নটামান বাজিবগৈ চাগৈ গাড়ীখনৰ ডিটেইলছ ভিডিঅ'টো এটা এক্সট্ৰাকৈ বনাই আপোনালোকক দেখাম আৰু দিয়ক মই ৰিকুৱেষ্ট কৰিছোঁ গাড়ীখনৰ মই যেতিয়া এই ভিডিঅ'টো আপলোড কৰিম তেতিয়া আপোনালোকে বুকিং কৰিব নালাগে যেতিয়া মই ডিটেইলছৰ ভিডিঅ' বনাম পূৰা ডিটেইলছত সুতি নেটি মাৰি দেখাম তেতিয়া বুকিং কৰিব কাৰণ আগে বুকিং কৰি দিয়া কেইজনেতো কৰি দিয়ে এই পিছত যিকেইজনে ডিটেইলছৰ ভিডিঅ'ৰ কাৰণে ৰখি থাকে তেওঁলোকে বৰ বেয়াকৈ কয় মানে বেয়াকৈ কয় মানে কি এইটো মৰমৰ খং মানে আৰু সু বজাৰে যে তেনেকুৱা টাইম হয় গতিকে যিয়ে নহওক আৰু ডিটেইলছৰ ভিডিঅ' বনালেহে বুকিং কৰিব দেই মই আকলীয়া ভোমৰা দলং পামগৈ আৰু হাইৱেটো হোৱাৰ পৰা বৰ ধুনীয়া হ'ল দেই বেছি টাইম নালাগে বৰ ধুনীয়া হ'ল আপ হৈ যায় টাইম ধুনীয়া মেকআপ হৈ যায় আহি আছো দিয়ক ৱেকচাইটটো বৰ ধুনীয়া লুক্স দেই এই তলতো লাই বগা এল ই ডি জ্বলে একদম মজা হৈ আছে ফ্ৰণ্টতো এইটো ইণ্টেৰিঅৰ কণ্ডিশ্যন এই গাড়ী যে আছে দেই এইখন টপ মডেল যিহেতু প্ৰজেক্টৰ হেডলেম্প আছে এনেকুৱা কণ্ডিশ্যনৰ গাড়ী আনিলে মানে ভাল লাগে আপোনালোকক দিবলৈও ভাল লাগে মোৰ এইবিলাক এনেকুৱা কণ্ডিশ্যনৰ গাড়ীয়ে বিচাৰি খুচৰি থাকোঁ মানে চ' ভগৱানৰ কিবা ভাল গাড়ীখন পালোঁ আনিলোঁ আপোনালোকৰ কাৰণে ডিটেইলছ ভিডিঅ' এটা বনাই দেখাম আপোনালোকক সবিশেষ দেখাম আৰু তেতিয়াই বুকিং কৰিব পাৰিব গাড়ীখনৰ আগৰ ব'ল্ডখনৰ নিচিনা কিছুমান ফিচাৰ্ছ আছে দেই এইটো দেখিছেনে লাইটৰ ছুইচটো দালোঁ এই মজাকৈ জ্বলি গ'ল আকৌ ধৰক অফ কৰিলোঁ এই অফ হৈ গ'ল সেই ৰাতিপুৱাই ঘৰৰ পৰা ওলোৱাৰ ডেলিভাৰী দিলোঁ বলখন আকৌ জে এছ এখন আনিলোঁ গতিকে দিনটোৰ কাৰ্যসূচী ইমানখিনি আছিল গোটেইখিনি আপোনালোকক দেখালোৱে ভিডিঅ'টো ইমানখিনি আছিল আৰু শেষলৈকে চাই থকাৰ কাৰণে বহুত বহুত ধন্যবাদ থেংক ইউ